আজি প্ৰেমৰ দিন অৰ্থাৎ ভেলেণ্টাইনছ ডে সেইণ্ট ভেলেণ্টাইনৰ প্ৰেমৰ গাথাৰ দৰে আহোম ৰজা গদাধৰ ডালিমে প্ৰেম গাথা আজিৰ দিনটোত আহে চৰ্চালৈ তাহানিৰ আহোম ৰজা গদাপানী আৰু ডালিমী অৰ্থাৎ ৱাংশু জনগোষ্ঠীৰ ৰাজকুমাৰী নাপে ৱাংশাৰ অমৰ প্ৰেম কাহিনী আজিও জীৱন্ত হৈ আছে অসম সীমান্তৱৰ্তী অৰুণাচল প্ৰদেশৰ লংডিং জিলাৰ কানুবাৰীৰ নাপে ৱাংশাৰ মৈদাম ক্ষেত্ৰত এতিয়াও এই অমৰ প্ৰেমক লৈ অৰুণাচলৰ ৱাংশু জনগোষ্ঠীৰ মাজত প্ৰচলিত হৈ আছে বিভিন্ন প্ৰবাদ এই প্ৰেমৰ চানেকিয়ে যুগ যুগ ধৰি টনকিয়াল কৰি আহিছে দুখন ৰাজ্যৰ মাজত প্ৰেম আৰু ভাতৃত্ববোধৰ সম্পৰ্ক দুয়োপক্ষৰে ৰজাঘৰীয়া তথা পুৰাতত্ব বিভাগে মৈদাম ক্ষেত্ৰ তথা উদ্যানখনৰ ওপৰত যিদৰে গুৰুত্ব প্ৰদান কৰিব লাগিছিল আজি কুপতি তেনেকুৱা একো হৈ নুঠাৰ অভিযোগ দুয়ো ৰাজ্যবাসীৰ স্পেচিয়েলি উঠি অহা যুথখিনি আমাৰবিলাক ইয়াংগাৰ জেনেৰেশ্যন যিমান আছে আমি হিষ্ট্ৰী চাব লাগে হিষ্ট্ৰী চাই পিনে আমি আজিৰ দিনতে এইটো আমাৰ কালচাৰ হিচাপে প্ৰমোট কৰি কিনে এইটো হিষ্ট্ৰী জানিব লাগে চবে তেতিয়া এক দুটা মাজতে একটা প্ৰেম একটা সম্বন্ধী হ'ব ৰিলেশ্যন বাঢ়িব তেতিয়া আমি ইকনমিকেলি আমাৰ ছ'চিয়েল লাইফ কাৰণে ভাল হ'ব